মই গুটেই পৃথিৱী বিচাৰি চলাত কৰিম মোক এৰি কিয় গুচি গলা ও পবন্দা নাকান্দিবচোন অকণমান ধৈৰ্য ধৰক কিয় ধৈৰ্য ধৰিম গাঁৱৰ মানুহবিলাকে মোক কৈছে বোলে অকলে অকলে আৰু আপুনি কিমান থাকে মানুহ এজনী বিয়া কৰে নানে কিয় তাকে মই ভাবিছো বিয়া আপুনি কি হল জাপ মাৰি উঠিলি যে কোনে কোনে বাধা দিয়ে চাওঁ মই পবন আৰু পাহিৰ বিয়াত কোনে বাধা দিয়ে চাওঁ তোমাৰ মা নাম নাজানো মই তোমাৰ মাৰ এইখন বিয়া হবই লাগিব মই কৰাম এইখন বিয়া কথা কবলৈ আহিছা চাওঁ আঁতৰোৱা দেতা আহিলে ককাটো জানো কলৈ গ'ল ইমান মানা কৰিলো নাযাবলে পিতিককে ওলাই গ'লে এতিয়া ক'ৰবাত যদি পৰি কিবা এটা হয় কি হ'ব কওকচোন এ একো নহয় দিয়া বৰা দেউতালৈ হৈ গৈছে মই পাই আহিছো অঁ দেতা পৱন দা আহিলে নহয় বিৰাট ট্ৰেজেডি ফালিছে কিন্তু বৰ বেয়া লাগিলে জানেনে কিন্তু যাওঁতেও ক'ত হৈ গৈছে যদি পাহিক বিচাৰি নাপায় নহয় কেৰাচিন তেলে গোটেই ঘৰ দুৱাৰ জ্বলাই দিব বোলে জ্বলাব দিয়া ঘৰ জ্বলাব আৰু কাৰ ঘৰ জ্বলাব আমাৰ ঘৰ আকৌ পাহি আমাৰ ঘৰৰ পৰাহে নাইকিয়া হৈছে হেৰা তুমি কথাষাৰ যেনেকৈহে ক'লা যেন ঘৰ নজ্বলাই কাৰোবাৰ জুমুঠিহে জ্বলাব ইমান সহজকৈ ক'লা হে দেউতা নজ্বলাই আপুনি চিন্তা কৰিব নালাগে দাদা খঙাল হ'ব পাৰে কিন্তু ইমান অবিবেচকৰ কাম কৰিব নোৱাৰে শুনি সুখী হ'লো আহিলে বুজিছে আজি দাদা আহিছিল নহয় বাপৰে কি যে নাটকখন হ'ল মায়ে মই কেনেকে চম্ভালিছো নহয় ঐ মুখখন বন্দামি কৰি নিচিনা কৰি আছো যে চাকৰি কিবা খবৰ পালি নেকি চাকৰি চাকৰি আকৌ কি খবৰ চাকৰিটো দেখোন আছে মোৰ চাকৰিটোৰ কথা কৈছে অ দেতা মই কিন্তু যিটি চাকৰি নকৰোঁ দেই একদম পুলিচৰ চাকৰি কৰিবলৈ মন আছিল বেগডাল লৈ আই ৰবা বুলি ক'বলৈ এনেকুৱা মজা লাগিলেহেঁতেন নহয় ৱা কেনেকে গালি পাৰিছে মইনো কি কৰিলো আকৌ ঐ কি হৈছে তোৰ চাকৰি পাৰ্মানেণ্ট নহ'ল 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 আৰু কি হ'ল তাতে আৰে ভাই চাকৰি পালি যেতিয়া সহজতে খেদিব নোৱাৰে এসময়ত নিয়মীয়া কৰিবই লাগিব খালি তই কামবোৰ চিনচিয়াৰলি কৰিবি ঐ কি হ'ল কিবা এটা ক মায়ে চাকি জ্বলাইছিল কামটো হ'ব লাগিছিল আৰে উচুপিছ কিয় কি হ'ল হেৰি আপুনি এনেকে কান্দিলে কিন্তু ময়ো কান্দি দিম কি হৈছে আপোনাৰ তহঁত দুটা এনেকৈ কান্দিলে ময়ো কান্দি দিম এই কিবা বোলে নে আবতৰীয়া বানপানী হৈ যাব আৰে কি হৈছে নক কিয় নহ'লে দুই চাকি এতিয়া মই চাকৰি ৰেগুলাৰ হ'ল কিন্তু আৰে ৰেগুলাৰ হ'ল কান্দিছ কিয় উল্টা ৰিয়েকশ্যন যে আহা মিঠাই মাছ মাংস কিবা নানিলি কিয় আৰে চেলিব্ৰেট কৰিব লাগে চেলিব্ৰেট কৰিলে মনলৈ কনফিডেণ্ট আহে অ'কে মই আনিছো ৰ মাছ মাংস মিঠাই হ'ব নালাগে যাব মই কিন্তু বুলি এটা কোৱা শুনা নাছিলা নেকি হে বাদ দিয়ক আপোনাৰ কিন্তুটো অদিতা যাওক চব লৈ আনকগে কণী কিয় বাদ দিব লাগে কণীটো লৈ আনক কথাটো শুনি নোলোৱা কিয় চাকৰিৰ পাৰ্মানেণ্ট লেটাৰখনৰ লগত আৰু এখন লেটাৰ আহিছে ট্ৰান্সফাৰ লেটাৰ ট্ৰান্সফাৰ কলৈ দিছে টেবুল নে অফিচ সেইটো হোৱা হ'লে মোৰ এনেকুৱা অৱস্থা হ'লহেঁতেন নেকি একেবাৰে চৰাইদেউ জিলালৈ নতুন জিলা চৰাইদেউ শিৱসাগৰৰ ওচৰত আগতে শিৱসাগৰৰ চাব ডিভিজন আছিল এতিয়া ভালকে নতুন কাম চলাবৰ কাৰণে এক্সপিৰিয়েঞ্চ মানুহ লাগে বোলে এক্সপিৰিয়েঞ্চ মানুহ লাগে তোৰ দেখোন এক্সপিৰিয়েঞ্চ হোৱাই নাই তোক আকৌ কিয় ট্ৰেন্সফাৰ কৰিছে অৰিতা সংগঠন এটা লগাই দি ধৰ্ণা দি বন্ধ দিয়াই দিয়ক ট্ৰান্সফাৰ বাতিল কৰক বুলি পইচা কেইটকামান খৰচ হ'ব আৰু অ' সন্ধ্যা কি কৈ আছা এইবিলাক অৰিতা মোৰ কি হ'ব এতিয়া মই ঘৰখন এৰি কেনেকে থাকিম বাৰু কেনেকে থাকিম তাৰ মানে কি মোকো এৰি যাব নেকি অৰিতা মোৰ কি হ'ব এতিয়া কিবা এটা কৰা কিবা এটা কৰা না অৰিতা মোৰ কি হ'ব এতিয়া ট্ৰেন্সফাৰ কৰিছে ইয়াৰ এগেইনষ্টে কোনোবাই কিবা লগালে নেকি
অ কাম কৰিবলৈ এতিয়াহে আহিছা নেকি? এ ৰ আজি কাম কৰিবলৈ অহাই নাই অ, গাটো বৰ বেয়া। গাটো বেয়া? কি হৈছে? জ্বৰ, গা বিষ। ৰাতিপুৱাটো অকণ বেছিয়ে হৈছিলে, পিছে ভাল খবৰ এটা শুনিলো যে অকণমান ভাল পালো। ভাল খবৰেওনো বেমাৰ ভাল কৰে নে? এৰা, ভাল খবৰেও বেমাৰ ভাল কৰে। এ তোক কওঁ দে, পিছত আকৌ নকলে কবি নহয় বোলে মোক কৈ নগলা। কোৱা, নিজৰতো ভাল খবৰ নাই, লোকৰ ভাল খবৰবোৰ শুনিয়ে মনটো ভাল লগাওঁ। হেৰি, মই ইয়াৰ লগত চিলিগুৰিলৈ যামগে নহয়, মানে ইয়াৰ ঘৰলৈ। চিলিগুৰিলৈ? অ, সেইখনহে মোৰ আচল ঘৰ, মানে চচুৰ বাৰী। আৰু ইয়াত ভাড়া ঘৰখন জানো কেতিয়াবা নিজৰ ঘৰ হ'ব পাৰে, তই কচোন। সেইটোতো হয়েই, পিছে তাত সদায় থাকিবা নেকি? এ যদি সিহঁতে কয় বোলে সদায় থাক, তেতিয়া থাকিম আৰু। শহুৰ শাহুৰক আকৌ শুশ্ৰূষা কৰিব লাগিব নহয়, বোৱাৰীটো সেইটোৱে কৰ্তব্য। বাপৰে, ও আজিৰ দিনতো এনেকুৱা বোৱাৰী আছেনে? মই সেইকাৰণে তোমাৰ মানুহজনক কওঁ নহয়, বোলো বৰ ভাগ্যৰ বলত সি তোমাৰ নিচিনা মানুহ এজনী পাইছে। মই তোষামোদ কৰি কোৱা নাই দেই। হ'ব দে, তইতো মোৰ ভালটোৱেই দেখ। যাওঁ দে, মই মালিকৰ ঘৰত কৈ থৈ আহোঁগে কাম নকৰোঁ বুলি। ছদিন হৈছিল নহয় কাম কৰা, তাৰ পইচাকেইটা লৈ আহোঁগে। হাতত এটকাও নাই বুইছ। আৰু এটা কাম কৰিবিচোন তই, পাৰ যদি মোলৈ এই গা বিষ আৰু জ্বৰৰ টেবলেট দুটা লৈ আহিবিচোন, ইমান দূৰ বাট যাম। মই তোক পইচাটো এই মালিকৰ ঘৰৰ পৰা আনি দি আছোঁ, যা। জ্বৰৰ পিলৰ কাৰণে পইচা নিদিলেও হ'ব, 20-30 টকাহে। খালি তাত গৈ তুমি কুশলে থাকিলেই হ'ল। থাকিম থাকিম, একেবাৰে চিন্তা নকৰিবি। আৰু যদি ইয়ালৈ ঘূৰি আহোঁ তেতিয়াহ'লে এইটো ভাড়া ঘৰতে আকৌ থাকিম। খালি মোকহে নাপাবা নেকি? হ'ব দিয়া, মই ঔষধকেইটা লৈ আহোঁগৈ। শুনাচোন, কেতিয়া মানে যাবা? কাইলৈ ৰাতিপুৱা 8টা বজাত। ই মানে আজি নগাঁৱলৈ গৈছে, কাৰোবাৰ পৰা বোলে পইচা পাব লাগে। কাইলৈ ৰাতিপুৱা আহিব আৰু আমি যামগৈ। তাৰ মানে ৰাতিটোহে আছা? হ'ব দিয়া, ঠিক আছে দে। গাটো ভাল পালা? মোৰ গা বেয়া বুলি কেনেকৈ গম পালে? এই পালোঁ আৰু, বুইছা। মই খবৰ এটা কৰিবলৈ যাবলৈ ওলাইছিলোঁ। মই বোলো তাকে, ডাক্তৰৰ ওচৰৰ পৰা তোমালোক আহিলা নে নাই, সেইকাৰণেহে নগ'লোঁ। ইমান সৰু বেমাৰত ডাক্তৰৰ ওচৰলৈ গ'লে কেনেকৈ হ'ব? সেইটোও হয়, সামান্য জ্বৰ অকণ হ'লেই যদি ডাক্তৰৰ ওচৰলৈ দৌৰমৰা হয়, ডাক্তৰক পইচাকেইটা এনেই দিয়া হয়, বুইছা। কিন্তু এটা কথা ভাবি ভাল লাগিছে, বুইছা। তোমাৰ মানুহটোৱে যে তোমাৰ কথা ইমান ভাবে, বৰ ভাল পায় যেন পাওঁ। মিছাটো নকওঁ, বৰ ভাল পায় বুইছে। তাকে, মই তাৰ লগত কাইলৈ চিলিগুৰিলৈ যাম নহয়, মানে ইয়াত কাম নকৰোঁ বুলি ক'বলৈহে আহিছোঁ। একেবাৰে থাকি ল'বা নেকি তাত? থাকিবলৈ দিলে থাকিব, এইটো লাগিব দিয়কচোন। সেইটো হয় অৱশ্যে, কিন্তু ৰ'বাচোন, তোমাৰ মানুহটোৱে যে একো নোকোৱাকৈ গ'ল। অৱশ্যে ঘৰৰ ভাড়া ক্লিয়াৰ কৰি দিছে দেই, কিন্তু এডভান্স ক'বলৈ পাহৰিলে, মানে খৰখেদাকৈ গ'ল যে। হয়তো, অৱশ্যে উপায়ো নাই নহয়, কি কৰিবা। হেৰি, মোক মানে এই ছদিনৰ কাম কৰা পইচাটো লাগিছিলে। হেৰা, ছদিনৰ পইচা? কিন্তু তোমাৰ মানুহটোৱেতো এমাহৰ এডভান্স লৈ গৈছে তোমাৰ কাম কৰা বাবদ। এমাহৰ পইচা? মই দেখোন গমেই নাপাওঁ। জানো পাই, বাদ দিয়া, মই পইচা লৈ ইমান চিন্তা কৰি থকা নাই। অৱশ্যে মই যোৱাটো পাছতহে ঠিক হৈছে। হ'ব দিয়ক, মানে হাতত পইচা দুটামান থাকিলে ভাল হয় যে, সেইকাৰণেহে খুজিছিলোঁ। যাওঁ দিয়ক, বেয়া চেয়া নাপাব, মানে ঘূৰি আহোঁ যদি ইয়াতে কাম কৰিম। কাম কৰিবলৈ দিব আকৌ? কৰিবা দিয়া। ৰ'বচোন, তুমি এতিয়াই যাবা নেকি? নাই নাই, ৰাতিপুৱাহে যাম, মানে খালী হাতে যাবলৈ বেয়া লাগে যে। ঠিকেই, মই সন্ধ্যাৰ লগত কথাটো পাতি লওঁ, তুমি এতিয়া যোৱা বাৰু, তাৰপিছত মই কথাটো ক'ম তোমাক। হ'ব দিয়ক। ইমান চিন্তা কৰিব নালাগে, মই মহন্ত ডাক্তৰৰ লগত কথা পাতিছোঁ। ডাক্তৰৰ লগত কথা পাতিলে মানে, তাৰ মানে তেওঁ কি তাত বেমাৰত পৰিবগৈ নেকি? হেৰা, ডাক্তৰৰ লগত অকল বেমাৰৰ কথাহে পাতিব পাৰি নেকি, অন্য কথা পাতিব নোৱাৰি নেকি? ইয়াৰ ভাড়াঘৰৰ কথা পাতিলোঁ, বুইছা, চিন্তা নাই বুলি কৈছে। তাতে স্কুল ইন্সপেক্টৰ অফিচত কাম কৰা প্ৰভাত বৰুৱা আছে নহয়, তেওঁৰ লগত বাৰু মই পাছত কথা পাতিম। সদ্যহতে পেইং গেষ্ট টাইপৰ ঘৰ এটা বিচাৰিবলৈ কৈছোঁ। ডাক্তৰ আকৌ বৰ বিজি মানুহ, নাৰ্ছিং হোমত পেচেণ্টৰ লাইন লাগিয়েই থাকে। সোণাৰীৰ আটাইতকৈ বিজি ডাক্তৰ। অমা, পেইং গেষ্ট মানে ৰুমটো অকণমান ডাঙৰ হ'ব লাগে নেকি? ডাঙৰ হ'ব লাগে, এটা মানুহে থাকিব। দেউতা, মা, মানে এইজনী সন্ধ্যাও মোৰ লগতে যাম বুলি কৈছে আৰু।
ওই তাই আকো কিয় যাব লাগে তইটো আহি থাকিবি মানে ৰাতি ট্ৰেইনত উঠি দিবি ৰাতি পাই যাবি দুদিন থাকিবি আকো গুচি যাবি আৰু বেছিকে বন্ধ পালে তো গুচি আহিবি নহয় মানে মা ময়ো যাওঁ নেকি মানে এখেতে অকলে অকলে নোৱাৰিব ন মানে মই মানে হেৰি খোৱা মেলা ধোৱা এইবিলাক মোৰ অকলে দিগদাৰ হ'ব ন আৰা পাছত যোৱাটো বেলেগ কথা কিন্তু এতিয়াই নতুনে নতুনে গৈ কষ্ট পাবা নেকি নাপাওঁ দেউতা ময়ো যাম মানে মই ইয়াত অকলে অকলে থাকিব নোৱাৰো ঐ তুমি আকৌ ইয়াত অকলে অকলে কেলে থাকিবা আমিবোৰ দেখোন চব আছোৱেই মই যাব বিচাৰিছা যাব নিদিয়া কিয় মানে হোমৰ গুৰিত পুৰোহিতে আমাক কি কৈছিল যে লগে ভাগে থাকিবা গোটেই জীৱনটো কেতিয়াও লগ নেৰিবা ঐ জীৱনে মৰণে মানে একেবাৰে লগ নেৰাৰ কথা কৈছে দুদিনৰ কাৰণে বাহিৰত থকাৰ কথা কোৱা নাই নহয় তই এই সৈন্য বাহিনীত থকা মানুহখিনিৰ কথা ভাবচোন মাহৰ পিছত মাহ বছৰৰ পিছত বছৰ দেশৰ নিৰাপত্তাৰ খাতিৰত দেশৰ শান্তিৰ কাৰণে নিজৰ পৰিয়াল সন্তান এৰি কোনোবা মুলুকত থকা গৈ নাই জানো এ মই সেইবোৰ নাজানো এখেতে কিবা সেইবোৰত থকা নাই নহয় ময়ো এখেতৰ লগতে যাম এখেতে যেনেকে থাকে ময়ো জীৱনে মৰণে তেনেকে থাকিম নহয় মানে সি কামলৈ যাব তুমি দিনটো অকলে অকলে কি কৰিবা থাকিম আৰু ওচৰৰ মানুহবোৰ পাম নহয় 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 মই তোমাক কৈছো তুমি এতিয়াই যাব নালাগে সকলো থানথিত হৈ লওক তাৰপিছত তুমি গৈ থাকিব পাৰিবা নহয় মানে মা হেৰি কোক না হেৰি তাই কথাটো বুজা নাই কেলে বাৰু তোমালোকে একেটা কথাতে কিয় কিয় লাগি আছা ন কিয় লাগি আছা হ'ব ৰবা অলপ ধৈৰ্য ধৰা মই বাৰু কাইলৈ এবাৰ দত্ত ছাৰৰ লগত কথা পাতি চাম কিজানি তেওঁ যেনে তেনে পাৰে নেকি ট্ৰান্সফাৰটো ৰখাই দিব ৰিকুৱেষ্ট এটা কৰি চাম আৰু নহ'লে কিন্তু মই সন্ধ্যাক লগত লৈহে যাম মই তাত অকলে অকলে থাকিব নোৱাৰোঁ অ সন্ধ্যা সন্ধ্যা গাৰুটো থৈ যা লোৱা অ সন্ধ্যা যাবা আকৰি অ দত্তই হেৰি দত্তই কিবা কৰিব পাৰিব নেকি বাৰু নোৱাৰে দত্ত তামাম প্ৰিন্সিপুলত থকা মানুহ আৰু এই কিনো জেদটো ধৰিছে নতুন ঠাই গ'লে কষ্ট পাব তাকে হে বুজিছেনে হেৰি কৰিম ৰ'ব মই পাতিম বাৰু তাইৰ লগত আহক ভাতকেইটা খাই লওক আহক কিছু চিন্তা সপা মূৰত সোমাল নহয় কৈছো জানো আৰু কিবা এৰিল নেকি বাৰু এইটো অহাই নাই ইমান দেৰি হ'ল ভিতৰৰ পৰা আৰু এবাৰ চাই আহিব লাগিব বস্তু এৰিবও পাৰোঁ অ' তাই বেগ চেগ লৈ ৰেডি হ'লেই দেখোন তৰা অ' তৰা অ' তুমিহে মই আকৌ আমাৰ ই বুলিহে ভাবিছিলোঁ বুইছা 8 বজাতে ৰেডি হৈ থাকিবলৈ কৈছিলে জানানে এই হেৰি নহয় এতিয়া কেইটা বাজিল বাৰু 7 বাজি গৈছে তাকেই মই লোৱাৰলৈকে আহিছোঁ জানানে এইটো লোৱা কি দিছানো 500 টকা এটা মায়ে তোমালোকক আপদে বিপদে দৰকাৰ হ'ব বুলি দিছে কেলৈ নুদিছা মই দেখোন পাবলৈ নাইয়েই আকৌ আমাৰ তোমালোকৰ পৰা বেছিকৈহে নি থৈছে দেখোন হ'লেও দিয়াচোন মায়ে দিছে আৰু এনেও মতা মানুহবোৰে পইচা নিলে হ'লেই আৰু নিউতে ক'ব দিয়া ঘূৰাই দিম কিন্তু দেখিবা ঘূৰাই দিয়াৰ নাম গোন্ধই নাথাকে লোৱা তোমাক কিবা দৰকাৰ হ'ব পাৰে নহয় তাত অবু তোমালোকৰ ধাৰ বাৰু মই কেনেকৈ খুজিম কোৱাচোন মই যদি ইয়ালৈ কেতিয়াবা ঘূৰি আহোঁ তোমালোকৰ ঘৰতেই কাম কৰিম সকলো ধাৰ মাৰি দিম ধাৰ বুলি দিয়া নাই নহয় মৰমতহে দিছে বুজিছা তোমাক কেনেকৈ যাবলৈ লোৱা দেখি বৰ ভাল লাগিছে বুজিছা পলাই অহাৰ সময়ত ভাল কাপোৰ এযোৰ আনিলোঁ তাত বা কি বুলি ভাবে অঁ কি বুলি ভাবিব আকৌ অসমীয়া সাজ পোছাক পিন্ধিছা বুলি ভাবিব আকৌ জানা মাজে মাজে ভয়ো লাগি আছে অৱশ্যে ভালো লাগি আছে ইঅ ভয় লাগিবলৈ আকৌ কি হ'ল নহয় মানে নতুন ঠাই অচিনাকি মানুহ ইয়াৰ বাহিৰে কাকো চিনিয়ে নাপাওঁ নহয় এ হৈ যাব আমি ছোৱালী মানুহ য'তে ত'তে এডজাষ্ট হৈ যাওঁ মোৰলৈকে চোৱাচোন ক'ৰ ছোৱালী আৰু এতিয়া ক'ত আছোহি তোমাৰ কথা বেলেগ মোৰ আকৌ বিদেশৰ কথা নহয় জানো তাতে লগত একো বস্তু নিয়াই নাই ঠাট্টা মস্কৰা শুনিবলৈ আছেই সেইটো হয় কেনেকুৱা বা মানুহ এটা কাম কৰিবা নহ'লে তুমি মোৰ ফোন নাম্বাৰটো লৈ যাবা যদি কিবা অসুবিধা হয় মোৰলৈ ফোন কৰি দিবা নহ'লে তোমাৰ নাম্বাৰটো মোক দি যাবা দেই মোৰ ফোন থাকিলেহে তোমাৰটোকে দিবা দিয়া হ'ব দিয়া মই এতিয়া যাওঁ এওঁলোকৰ কাৰণে খোৱাৰ যোগাৰ কৰিব লাগে নহয় অঁ
যোৱাৰ সময়ত মাত লগাই যাবলৈ নাপাহৰিবা। ৰাম, কিয় নিদিম বাৰু কোৱাচোন? মোৰহে তোমালৈ বৰকৈ মনত বৈ থাকিব জানা। কিবা নিজৰ নিজৰ লাগি গৈছিলো। মোৰো জানা। হ'ব দিয়া, এতিয়া যোৱাৰ সময়ত দুখ কৰিব নালাগে। মই যাওঁ, ভাত বনাওঁগৈ। 8 বজাতহে যাবা ন? মই আহি যাম দিয়া। আহিছোঁ। হনুমানে পৰ্বত পাহাৰ চলাঠ কৰি সঞ্জীৱনী বিচাৰি আনিছিল। ঠিক তেনেদৰে বিচাৰিলেহে আপুনিও হয়তো পাব পাৰে এটা ভাড়া ঘৰ। যে করু হাই হাই আসি বড় পায় না বিছনার উপর।